মই ডাইনাছৰৰ লগত থকা নাই, তাৰপিছত বহুত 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 হাজাৰ হাজাৰ বছৰৰ আগতে আছে, আৰু সেইবিলাক নোহোৱা হৈ গ'ল। এতিয়া আমাৰ মানুহবিলাক চব মৰি গ'ল, বিভিন্ন কাৰণত মৰি গ'ল ডাইনাছৰ, বহুত ডাঙৰ ডাঙৰ আছিলে। নামবিলাক নামবিলাকতো ঢেৰ ক'ব লাগিব। ইয়াতে কিছুমান ডাঙৰ প্ৰকাণ্ড ডাইনছৰ আছিল, কিছুমানে গছৰ পাতে খাইছিল, আৰু কিছুমানে মাংসভোজী আছিল। মাংস মানে এই মাংস ফ্লেচ মিট, প্লেন্টছ খাইছিলে। কিছুমানে হাৰ্বিভোৰ আছিলে, সেইটো হাৰ্বিভোৰ কাৰ্নিভোৰ আছিলে, আৰু কিছুমানে নিজৰ প্ৰাণীটোৱে ইটো সিটো খাইছিলে। আৰু এইবিলাক হৈছিলে ৰেপটাইল, সৰীসৃপ প্ৰজাতিৰ হয়। ইহঁতৰ কণী পাৰিছিলে, ডাঙৰ ডাঙৰ কণী। ইহঁতৰ এইবিলাক হৈছে নাই, এটা এটা মানুহতকৈ ইহঁতি 10 গুণ 20 গুণ এনেকুৱা ডাঙৰ ডাঙৰ আছিলে। আৰু সাগৰত বহুত আছিলে তেনেকুৱা ধৰণৰ। ডাইনছৰৰ এটা প্ৰকাণ্ড, আমাৰ ইয়াতো আমাৰ দেশতো বিভিন্ন স্থানত এই ডাইনছৰৰ কংকাল পাইছিলে, এইবিলাক ফচিল বুলি কয়। কিয় দেখিছিল? ইহঁতৰ এটা ক্ৰেষ্ট আছিলে, কিছুমানৰ এটা মুকুট আছিলে ডাইনছৰৰ, আৰু কিছুমানৰ পিঠিটোত এনেকুৱাকে এনেকুৱাকে হেৰি আছিলে, মানে স্কালটো গোটেই বডিটোতে মুকুটৰ নিচিনাকে। ইয়াৰে কিছুমান আছিলে মিটছম অফ দ্য ফেমিলি, কৰিথ'চৰাছ, চলোফাছ, মেইচৰা, লেম্বিঅ'চৰা। ইহঁতি বহুত ডাঙৰ ডাঙৰ, ইহঁতি কিমান 83 পৰা 65 মিলিয়ন এগত আছিল, কিমান মিলিয়ন মিলিয়ন। Where? Alberta and Canada. This one by dinosaur in United States of America. সেইবিলাক কথা আছিলে, সিহঁতৰ তাত ফচিল পাইছে। আৰু এই এমেজিং মেইচাৰ এফেক্টছ, মেইচাৰা নিমছ মিনচ গুড মাডাৰ লিজাৰ্ড। তুমি সৰীসৃপৰ বিষয়ে কি জানা? আমাৰ যে জেঠীবিলাক যে আছে যে জেঠীবিলাক, এইবিলাকো একোটা সৰীসৃপ, মানে ৰেপটাইলছ, এইবিলাকো একোটা ৰেপটাইলছ। ৰেপটাইলছবিলাকৰ মেইন মানে চৰিত্ৰৰ লক্ষণ কি জানেনে? সিহঁতি কণী পাৰে, কণী পাৰে, আৰু সিহঁতি কোল্ড ব্লাডেড, সিহঁত কোল্ড ব্লাডেড হয়। কোল্ড ব্লাডেড হয় কাৰণ সিহঁতৰ বডি টেম্পাৰেচাৰটো এনভাইৰনমেণ্টৰ লগত মিলি থাকিব লাগিব। আৰু এইবিলাক দেখিছা কিমান ভয়ংকৰ আছিলে, কিমান ডাঙৰ। আমি যে এইখন চাইছিলো, তুমি যে ভয় খাইছিলা, আৰু এইবিলাক এটা সময়ত নাইকিয়া হৈ গ'ল পৃথিৱীৰ পৰা। বিভিন্ন মানুহে কয় আকাশৰ পৰা এটা ডাঙৰ উল্কা পিণ্ড আহিলে আৰু সিহঁতে খুন্দা মাৰি দিলে, আৰু কিছুমানে কয় বেমাৰ হ'ল, কোনে যে ইয়াৰ কাৰণ আজিলৈকে সঠিকভাৱে কোনো ক'ব পৰা নাই। এনেকুৱা হৰ্ণ থকা এনিমেল এতিয়া পৃথিৱীত কি আছে বাৰু? এনেকুৱা হৰ্ণ থকা এনিমেল কি আছে এতিয়া, এনেকে নাকৰ আগত হৰ্ণ থকা কি আছে? এই নহয়, অসমত কি পোৱা যায় নাকৰ আগত হৰ্ণ থকা? সিহঁতিও প্ৰি হিষ্টৰী, সিহঁতিও এনেকুৱা যুগৰ পৰাই অহা। ৰাইনোবিলাকো প্ৰি হিষ্টৰী, সিহঁতি এই ডাইনছৰ যুগৰ পৰাই অহা, গম পাইছা? আৰু আৰ্কিঅপ্টেৰিক্স বুলি এটা আছে, সেইটোৰ পৰা চৰাই হৈছিলে এই হেৰিবিলাকৰ পৰা, ৰেপটাইলছৰ পৰাই এটা সময়ত মানুহে কয়। এইটো ৰেপটাইলছৰ পৰা, এইটো আৰ্কিঅপ্টেৰিক্স, তাৰ পৰাই চৰাই হৈছিলে এইবিলাক, এইবিলাক পেটাজিয়াম, পেটেৰছৰাছ। হোৱাট ইজ হোৱাট দ্য ডিফাৰেঞ্চ টেৰছৰাছ এণ্ড বাৰ্ডছ? এইটো চোৱা, ফাৰি বডি, মষ্ট হেড টিথ, ক্লজ অন দ্য উইংস, মেমব্ৰেন টাইপ অফ বেট লাইক উইংস, আৰু ফিডাৰ্ড বডি, মষ্ট আৰ টুথলেছ, ন' ক্লজ অন দ্য উইংস।
আমার চৰাই বিলাকৰ কি আছে, ঠোঁট থাকে, তাত দাঁত নাথাকে, কিন্তু শুনা এইটো, কিন্তু চৰাই বিলাকৰ ঠোঁট থাকে কিন্তু তাত দাঁত নাথাকে, কিন্তু এই ইহঁতৰ ডাইনছৰ যুগৰ যোনবিলাক চৰাই নিচিনা আছিলে সিহঁতৰ ঠোঁটটো আছিলে কিন্তু তাত দাঁত আছিলে, গম পাইছা? এইটোতো বিটটো দেখা নাই, এইটো থাকে। আৰু এই পাখিখন, ডেউকাখন অলপ ছালৰ নিচিনা, এই আমাৰ বাদুলি বিলাকৰ নিচিনা, বাদুলি বেট বেট বিলাকৰ নিচিনা, বহুত ডাঙৰ ডাঙৰ, এইবিলাক উৰি উৰি আহে। ক্লাউড ডাইনছৰ চুইম, আজিলে সামৰো, হা, ঠিক আছে। And subscribe to my other videos in the Dandas TV videos TV time rockstar.